এতিয়া মোৰ এইবিলাক মোৰ নিজা সমষ্টিৰ অন্তৰ্গত চামগুৰি সমষ্টি বিধানসভা সমষ্টিত মই আগতে মোৰ সমষ্টিৰ বাহিৰত আছিলে নগাঁও আগৰ গতিকে মই ইমান ঘূৰা মেলা বা ইমান যোগসূত্ৰ নাছিলে কিন্তু এতিয়া ভাদ মাহৰ কাৰণে মোক ইয়াৰ ভক্তপ্ৰাণ ৰাইজে ভাদ মাহৰ নাম প্ৰসংগত সেৱা ভাস কৰিবলৈ আহিছিলোঁ নামঘৰত আৰু ৰাইজৰ বিভিন্নজনে ওলাই মেলি আহিছে তেখেতসকলক বেলেগে বেলেগে মই লগ পালোঁ প্ৰথম কথা হল যিটো গোস্বামী ডাঙৰীয়াই যিখিনি কথা কৈছে সেইটো কেতিয়াও গ্ৰহণযোগ্য় হব নোৱাৰে কাৰণ কিবা সামন্তবাদী মধ্যযুগীয় সামন্তবাদী প্ৰভুৰ দৰে তেওঁৰ যিটো কথা যে আহিবলৈ নিদিওঁ পুলিচ আছে আমাৰ লগত অমুক আছে তমুক আছে ঠেং ভাঙি দিম সেইবিলাক কথা শুভা নাপায় আৰু মই ভাবিয়েই বুজি বুজিয়েই পোৱা নাই যে এজন এম এল এ হ'লে এজন মন্ত্ৰী হ'লে তেওঁলোকে নিজৰ বিধানসভা সমষ্টিটোৰ পৈতৃক সম্পত্তি বুলি কিয় ভাবে তেওঁলোকৰ জমিদাৰী নেকি এইটো গণতান্ত্ৰিক আজি আজিৰ গণতান্ত্ৰিক যুগত তেওঁলোকে কয় অমুক সোমাব নোৱাৰিব মোৰ পাৰ্মিশ্যন নোহোৱাকৈ এইবিলাক কেনেকুৱা ধৰণৰ কথা এইবিলাক কথা মই ব্যক্তিগতভাৱে কেতিয়াও পৰুৱাও নকৰোঁ গ্ৰাহ্যও নকৰোঁ আৰু ৰকিবুল হুছেইন ডাঙৰীয়াই নিশ্চয়কৈ মই ভাবো যে সঠিক কামেই কৰিছে কাৰণ এনেধৰণে যদি ভাবুকি দিয়া তেওঁৰ পৰিয়ালৰ মানুহক এম এল এ ৰুলিং পাৰ্টিৰ এম এল এ হ'ল বুলি শাসকীয় পক্ষৰ এম এল এ হ'ল বুলিয়ে আৰু তেওঁ আৰু এনেধৰণে কথা কলেতো সেইটো কথা কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে সেইটো আমি কেতিয়াও সমৰ্থন নকৰো উপ নিৰ্বাচন আহি আছে আৰু ৰাইজে চৰ্চা হৈছে যে ইয়াৰ আগত ৰকিবুল আগত আছিল

আজি মইতো নাম ক'লে চাগে এতিয়া আৰু কিবা একেবাৰে দুঘণ্টামান লাগি যাব বিজেপি দলৰো আছে অইনৰো আছে যেনেকে ডাক্তৰৰ পুতেক ডাক্তৰ হয় উকিলৰ পুতেক উকিত উকিল হয় এটা পৰিৱেশ সৰুৰ পৰা জন্মলগ্নৰ পৰা এটা পৰিৱেশত ডাঙৰ দীঘল হয় আৰু যেতিয়া নিষ্ঠাৰে সৈতে তৃণমূল পৰ্যায়ত গৈ কাম কৰে গৈ ৰাইজৰ লগত থাকে ৰাইজে আৰু এইটো গণতন্ত্ৰ গণতান্ত্ৰিকটো কোনোবাই জাপি দিলেতো নহ'ব ৰাইজে ভোট দি জিকাব লাগিব নহয় গতিকে সেই কথাত গণতান্ত্ৰিক এটা পৰীক্ষাৰ সন্মুখীন হবলৈ কি আপত্তি আছে পৰীক্ষাৰ সন্মুখীন হব ৰাইজে যদি আকোৱালি লয় গণতান্ত্ৰিকভাৱে নিৰ্বাচিত হয় তাত আপত্তি কৰাৰ কি থল আছে বুজি পেলাই নহয় এ আই চি চিয়ে আমাৰ সাধাৰণতে বেলেগ বেলেগ জনক বেলেগ বেলেগ দায়িত্ব দিয়ে মোক সুধিলে এ আই চি চিয়ে যে তুমি কোনটো বিধানসভা উপ নিৰ্বাচনত কাম কৰিব পাৰিবা মই কলো মই অসমৰ যিকোনো সমষ্টিতে মই কাম কৰিব পাৰিম এ আই চি চি সেইকাৰণে প্ৰথমতে অৱশ্যে বিহালীত দিছিলে বিহালীৰ পিছত মোক ঘৰুৱা সমষ্টি হিচাপে চামগুৰি দিলে তেতিয়া মই ক'লো যে যিহেতু মোৰ ঘৰুৱা সমষ্টি চামগুৰি গতিকে চামগুৰিতো মই থাকিমেই চামগুৰিৰ বাহিৰেও যদি মোক কিবা দায়িত্ব দিয়ে মই সেই দায়িত্ব গ্ৰহণ কৰিবলৈ সাধ্য আছো স্মাৰ্ট মিটাৰ স্মাৰ্ট মিটাৰৰ সম্পৰ্কত কংগ্ৰেছৰ স্থিতি খুব স্পষ্ট তেওঁলোকে কয় যে স্মাৰ্ট মিটাৰ এটা নতুন প্ৰযুক্তি বিজ্ঞান প্ৰযুক্তিৰ কৌশল বিজ্ঞান প্ৰযুক্তিক কংগ্ৰেছ দলেই একমাত্ৰ ৰাজনৈতিক দল সদায় সলনি হোৱা সময়ত নতুন নতুন প্ৰযুক্তি নতুন নতুন বিজ্ঞান প্ৰযুক্তিৰ কথাবিলাক কংগ্ৰেছ দলে সদায় আদৰণি জনায় কিন্তু বিজ্ঞান আৰু প্ৰযুক্তিৰ নামত স্মাৰ্ট মিটাৰ নামত সেই স্মাৰ্ট মিটাৰক যদি সাধাৰণ দুখীয়া জনসাধাৰণক যদি শোষণৰ আহিলা হিচাপে ব্যৱহাৰ কৰে কংগ্ৰেছ দলে সেইটো কেতিয়াও অসমত কৈছে আদানীয়ে বনোৱা বুলি আদানী বুলি কলেতো আৰু তেওঁলোকৰটো আৰু আমাৰ আমাৰ অসমৰ উত্তীৰ্ণ মানুহৰটো মুখৰ মাত হেৰাই কাৰণ আদানী হল মোদী ডাঙৰীয়াৰ হৃদয়ৰ নিবৃত্তম গহ্বৰত সোমাই থকা ইষ্ট দেৱতা গতিকে আদানী ধনী হৈ ধনী হৈ গৈ আছে পৃথিৱীৰ ভিতৰতে ধনী হৈছে দুহেজাৰ চৈধ্য চনৰ পৰা গতিকে আদানিৰ কাৰণে সকলো কৰিবলৈ তেওঁলোক সাজু যিকোনো খবৰৰ বাবে যোগাযোগ কৰক ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন